The Conclave 2024, third edition, Hotel Asokot, Pratidin Media Network order, Aizon Kura Hoysil, our third edition, Azi Homapto Hoyse, Receive Urua, Amar Honsalok, Teheta Samar Hotem, Teheta Zanibo Visarim, Santa Sante, third edition complete hole, Aru Beheke Apunu Kibato session ever Kurise, Aru Zitu Polopti, Ohomor Prahi, Torpu Prahi, Ami, National Platform, Tabikoki, Tapon Kurisu, Egute Bikoki Klui. যেটো ভিজন আৰু মিশন আছে হেতুক লৈ পলে আপুনি কিমান সফল হৈছে বুলি ভাবে প্ৰথম কথা এই উপলব্ধিটো খালি প্ৰতিদিন মিডিয়া নেটৱৰ্কৰ নহয় আমি সংবাদ গুষ্টি হৈ পলে আমাৰ এটো দায়িত্ব হৈছে প্ল্যাটফৰ্মটো দিয়া হেতু আমাৰ চেয়ারম্যান স্যাৰ জয়ন্ত বৰুৱা ডাঙৰিয়াও কৈছে ওয়েলকাম এড্ৰেছত কি আমি কোনো জাজমেন্ট দিব নালাগে As a media, junto aji aji kali did not bahut media debates or hetu dekha hoy, editorials or hetu dekha hoy. Amar daitto to hoyse eta platform dia. He platform to bahut agor pra khadinor pra protidinor pra protidin timeor pra protidin gusti eto agbor hai. Tar pisot eta porikolpona hol ki e platform to rajdhani le loi jabo. তার পিছত আমাৰ আৰম্ভ হল কনক্লেভৰ এটা চিন্তা এই চিন্তাৰ ধাৰণাটো হৈছে অসম অথবা উত্তৰ পূৰ্বাঞ্চলৰ যোনখিনি সমস্যা আছে যোনখিনি আমি সময় সময় দেখিছো ৰাষ্ট্ৰীয় মাধ্যম সংবাদ মাধ্যমত উলাই বাট ইমান ভালকে আমি যেনেকে বিচাৰো তেনেকে নুলাই অসমীয়া হিচাপে যেনেকে বিচাৰো তেনেকে নুলাই So, আমি ভাবিলো কি আমাৰ যেহেতু এটা সম্বাদ গুষ্টি আছে হেই কাৰণে আমি দিল্লীলৈ আহিলো দিল্লী আহি পেলাই উত্তৰ পূৰ্বাঞ্চলৰ যোনখিনি সমস্যা আছে সেইখিনিৰ দিল্লীত আলোচনা কৰাৰ এটা পৰিকল্পনা কৰিলো হেইটোৰ কাৰণে বহুত সহায় পালো ইয়াতে প্ৰত্যেকটোৰ ভলান্টিয়াৰ হওক প্যানেলিষ্ট হওক কি নোট এড্ৰেছ হওক জুনজুন আছে সকলোৱে সব সহাৰি আগবঢ়ালে আৰু সেইটোৰ কাৰণে এই উপলব্ধিটো আজি তিনি বছৰ আমি সক্ষম কৰিব পৰা হ'লোঁ প্ৰথম বছৰ ৰাজনাথ সিংজী আহিছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহিছিলে তাৰপিছত দ্বিতীয় চনত আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিছিলে লিডাৰ অফ অপজিশ্যন ৰাহুল গান্ধী ডাঙৰীয়া আহিছিলে আৰু বিভিন্ন বিশিষ্ট ব্যক্তিসকল আহিছিলে এই বছৰ যদি আপুনি চাব যায় উপৰাষ্ট্ৰপতি আহিছে কেন্দ্ৰীয় মন্ত্ৰী দুজনকে আহিছে দুজনকে মুখ্যমন্ত্ৰী আহিছে একচুৱেলি তিনিজন কেন্দ্ৰীয় মন্ত্ৰী আহিছে সো মই ভাবো এটো প্ৰতিদিন গুষ্টিতকে বেছি এটো অসমীয়া মানুহৰ এটা প্লেটফৰ্ম হয় উত্তৰ পূৰ্বাঞ্চলৰ এটা প্লেটফৰ্ম হয় উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ এটা উপলব্ধি হয় এটা কথা দেখা পোৱা গৈছে যেটো মাতৃভাষাত বা আমাৰ নিজৰ মাতৃৰ আৰু এটা সংবাদ গোষ্ঠী তাৰ পৰা আমি যেতিয়া নেশ্যনেল পৰ্যায়লৈ গোটেই বিষয়খিনি লৈ আহিছোঁ আপুনি যিটো কথা ইতিমধ্যেই কৈছে যে ইয়াত আমি যেনেকৈ বিচাৰোঁ কথাখিনি উপস্থাপন নহয় চ' সদায় এটা এনেকুৱা ধৰণৰ বেৰিয়াৰ আছিলে বা বেৰিকেড দেখা পোৱা গৈছিলে যে ৰিজনেল মিডিয়া বা নেশ্যনেল মিডিয়া এই ধৰণৰ এটা আছিলে কিন্তু আমি যেতিয়া ইয়াতে এই কনক্লেভখন আগবঢ়াই নিয়া হৈছে বা গোটেই বিষয়খিনি কনক্লেভখন আজি থাৰ্ড এডিশ্যন কমপ্লিট হ'ল ইয়াৰ পিছত ক'ৰবাত সেই বিশ্বাসটো নিশ্চয় আহিছে যে আমিও নেশ্যনেল মিডিয়া বা যিটো ইয়াত দিল্লীৰ যিখিনি মিডিয়া তেওঁলোকৰ সমানে সমানে আমিও কাম কৰিব পাৰোঁ বা আমাৰ বিষয়খিনিও আমি সজোৰে উপস্থাপন কৰিব পাৰোঁ উপস্থাপন কৰিবও পাৰোঁ সমানে সমানে আগু বাঢ়ি যাব পাৰোঁ কিন্তু এইটো প্ৰতিদিন গোষ্ঠীৰ ব্যক্তিগত স্বাৰ্থৰ বাবে নহয় আজি যিকোনো কনক্লেভ হওক এনেকুৱা অনুষ্ঠানটো এনেকুৱা নহয় কি আমি প্ৰথমবাৰ কৰিছোঁ গোটেই বিশ্বত আমি প্ৰথমবাৰ কৰিছোঁ এনেকুৱাটো নহয় বহুত সম্বাদ মাধ্যমে এতিয়াও কৰি আছে নেশ্যনেল মিডিয়াও কৰি আছে কিছুমান মিডিয়াই ইষ্ট নৰ্থ চাউথ তেনেকৈ বিভিন্ন এডিশ্যন কৰি পেলাই কৰি আছে কিন্তু কথাটো হৈছে এইটো যে এই আমি কোনো নেশ্যনেল মিডিয়া অৰ ৰিজনেল মিডিয়া অৰ এজেঞ্চি এ এন আই হওক পি টি আই হওক কাকো আমি কভাৰ কৰিবলৈ মানা কৰা নাই ফুল এক্সেছ দিয়া আছে কাৰণ কি আমাৰ উদ্দেশ্যটো হৈছে আমাৰ কথাখিনি দিল্লীত চৰ্চা হওক হয়নে নাই সেই চৰ্চাটো কৰিবলৈ কাৰণে কোনো ক'তো যোনটো জেনেৰেলি মিডিয়াত প্ৰেক্টিচ নহয়
আমি সকলো মিডিয়াক ইয়াতে ওয়েলকাম কৰিছো আমি ইনভিটেশন পঠাইছো তেখেতকাল আহিছেও আৰু আমাৰ যোনখিনি কথা ইয়াতে চৰ্চা হৈছে সেই চৰ্চিত কথাখিনি নিজৰ বাতৰি কাকত হওক ছেটেলাইট চেনেল হওক ডিজিটেল প্লেটফৰ্ম হওক সেইখিনি তাতে সিহঁতি ধৰিছে চ' আমাৰ সফলতাটো সেইটোতে কি যোনখিনি যোনটো উদ্দেশ্য আছিলে কি নেশ্যনেল মিডিয়াত সেই বস্তুখিনি প্ৰকাশ হওক সেইখিনি দিল্লীত আহি পেলাই অকণমান হ'লেও সেই প্ৰকাশটো আমি পাইছোঁ সেইটোৱে আমাৰ সবতছে বেছি মানে ভাল লগা যদি কথা কয় সেইটোৱে সবতছে বেছি ভাল লাগে ধন্যবাদ এয়া আছিলে ঋষি বৰুৱা আৰু তেখেতে ইতিমধ্যে যিটো কথা কৈছে যে সেইটোৱেই যে কনক্লেভ দ্য কনক্লেভ এক চিন্তা আৰু সেই চিন্তাটো হৈছে উত্তৰ পূৰ্বাঞ্চলৰ অসমৰ যিখিনি বিষয় আছে সেইখিনি যাতে আমি সজোৰে ৰাজধানী দিল্লীত তুলি ধৰিব পাৰোঁ যিখিনি বিষয় হয়তো কেতিয়াবা এৰাই চলা যায় সেই কথাখিনি আমি অসমত নহয় উত্তৰ পূবত নহয় দিল্লীতো ক'ব পাৰোঁ সেই চিন্তাৰে দ্য কনক্লেভ আগবাঢ়িছে আৰু এই থাৰ্ড এডিশ্যন সফলভাৱে আজিৰ দিনটোত সামৰণি পৰিছে।